সুপ্ৰভাত সকলোকে আৰু আজি ৰাতিপুৱাই এটা পেকেট আপোনালোকৰ ওচৰত আনবক্সিং কৰিম বুলি ভাবিছোঁ। খুব ধুনীয়া ধুনীয়া কাপোৰ আহিছে, মেখেলা চাদৰ, আৰু আজি আপোনালোকে এই ভিডিঅ'টোত দেখা পাব। আৰু বিশেষকৈ আজি পুৰা অফাৰ প্ৰাইজত লৈ আহিছোঁ। তো হৈ গৈছে, খোলা হৈ গৈছে, খুব ধুনীয়া ধুনীয়া কালাৰিং এটা ডিজাইনৰ, এইটো আপোনাৰ চেমি পাটৰ যোৰা। আজি কিন্তু পুৰা অফাৰ আছে দেই, চাওক খুব ধুনীয়া ধুনীয়া কালাৰ আহিছে। আৰু আজি আপোনালোকে যিসকলে এই ভিডিঅ'টো চাইছে আপোনালোকে ভাল পাব, কাৰণ এনেকুৱা লেটেষ্ট কালেকশ্যন আপোনালোকে দেখা পাব নহয়, বিশেষকৈ এতিয়া বিয়াত পিন্ধিবৰ কাৰণে এইবিলাক কাপোৰ। খুব ধুনীয়া ধুনীয়া কালাৰ আছে। আকৌ এনেকুৱা কাপোৰ আজি আৰু আহিব, ৰিষ্টক হৈ গৈছে। যিসকলে এইটো ডিজাইন অৰ্ডাৰ কৰি আছিল আকৌ আহি পাইছে। এই ডিজাইনটো ৰিষ্টক হৈ গৈছে। প্ৰথমতে এইটোকে দেখাওঁ। এই কাপোৰযোৰ চাবচোন, এই কাপোৰযোৰ যিযোৰ ৰিষ্টক হৈছে, ৰেডি টু ৱেৰ কৰি থৈ দিছিলোঁ আচলতে মোৰ কাৰণে। আপোনালোকক ৰেডি টু ৱেৰ কৰিলে কেনেকুৱা লাগিব দেখাই দিছোঁ। এয়া চাওক, খুব এটা ধুনীয়া ছেট আৰু বহুত বেছি চলি আছে। আৰু এয়া চাব, চিলভাৰ গুণাৰ কাম কৰা আছে। মই নিজৰ কাৰণে ৰেডি টু ৱেৰ কৰিছোঁ, কিন্তু ছেম পিচটো এভেইলেবল হৈ গৈছে। লগতে মেখেলা আছে। এইখন মেখেলাখন পিন্ধিলে বিৰাট ভাল লাগিব হয়নে? চাওকচোন, বিয়া বাৰু পিন্ধিব বহুত ভাল হ'ব। আৰু ইয়াৰে ব্লাউজ পিচটো আচলতে মই চিলাব দিছিলোঁ, সেইকাৰণে মই ব্লাউজ পিচটো দেখাব পৰা নাই। ইয়াতে আছে ব্লাউজ পিচটো, নেক্সট যোৰত মই দেখাই দিওঁ। হ'ব, আচলতে কাপোৰবিলাক যেতিয়া ৰেডি টু ৱেৰ কৰা হয় তেতিয়াহে আচল লুকটো আহে। বস্তু আছে আপোনাৰ এইটো ৰাণী পিংকত, আৰু ব্লাউজটো মই ধুনীয়া এটা ডিজাইনত চিলাব দিছোঁ। আপোনালোকেও যদি চিলাব দিব বিচাৰে দিব পাৰে। ধুনীয়া ডিজাইন হ'ব, পূৰা কাম কৰা আছে এনেকৈ হাতত, আৰু কালাৰটো কণ্ট্ৰাষ্টত থাকিব। চাদৰখন চাব, বেবী পিংকতকৈ এই কালাৰটো ভাল লাগিছে। চাওকচোন, ছাইড পটি লগালে আৰু বেছি ধুনীয়া লাগিব। আঁচলটো তেনেকৈ ডিজাইন থাকিব, আৰু লগতে ইয়াৰে ব্লাউজ পিচটো থাকিব কণ্ট্ৰাষ্টত। আৰু ব্লাউজ পিচটো আছে সেয়া চাওক, একে বেবী পিংকযোৰ যেনেকৈ হট পিংকত আছে ইয়াতো আছে। যিহেতু ইয়াতে বুটা আছে সেইকাৰণে ব্লাউজটো এনেকুৱা থাকিব। মেখেলাখন এই কালাৰটো কিন্তু বহুত বেছি ধুনীয়া কালাৰ, চাওকচোন। আৰু লগতে এইখন হৈছে চাদৰখন। এয়া চাওক, বেবী পিংকটো ইমান ডিমাণ্ড আহিছিল, মানে সকলোৱে ভাল পাইছে, কালাৰিঙত বিচাৰিছিল, গতিকে কালাৰিঙত আহি গৈছে। আৰু এয়া চাওক, এইটো হৈছে ইয়াৰে ব্লাউজ পিচটো। ব্লাউজ পিচটো আছে অৰেঞ্জ কালাৰ। এইটো এটা অৰেঞ্জ কালাৰ ছেট হ'ব, আৰু একেই ডিজাইন, অৰেঞ্জ কালাৰ, নেভি ব্লু কালাৰ বুটা আছে। খুব ধুনীয়া লাগিব পিন্ধিলে কালাৰটো। আৰু এইখন হৈছে মেখেলা। আজি কিন্তু আপোনালোকে 1300 টকাতে লাভ কৰিব এই ছেটটো। আৰু ইয়াৰে ব্লাউজটো চাবচোন, ব্লাউজটো এইটো, ব্লাউজটো এই কালাৰত আহিছে। ৰ'ব, এই চাওক, এনেকুৱা ডিজাইন থাকিব। মেখেলা আন এটা কালাৰ, আৰু ব্লাউজ পিচটো ইয়াৰে এইটো এই কালাৰটোত আছে। আৰু এইখন চাদৰখন মানে বুটা যেনেকুৱা হয় সেইটো কালাৰতে ব্লাউজটো থাকে কণ্ট্ৰাষ্টত। এয়া চাওক, খুব ধুনীয়া লাগিব পিন্ধিলে। এইখন চাদৰখন হ'ব। নেক্সট আপোনালোকে এইটো এটা কালাৰ চাব, গ্ৰীণ কালাৰত আছে, খুবেই ধুনীয়া। চাওক, এইখন চাদৰখন, আৰু ইয়াৰে মেখেলাখন এইখন। আৰু ব্লাউজ পিচটো কণ্ট্ৰাষ্টত আছে। ব্লাউজ পিচটো এই কালাৰত আছে। ব্লাউজৰ হাতত এনেকৈ ডিজাইন থাকিব। ব্লাউজ পিচটো এইটো কালাৰত আছে, খুব ধুনীয়া হয়। আৰু লগতে এইখন হৈছে ইয়াৰে মেখেলা। এই কালাৰটো পিন্ধিলেও বহুত বেছি ভাল লাগিব। লাইট কালাৰ দেখাওঁ, এইযোৰ কিন্তু আৰু বেছি ভাল লাগিছে মোৰ। চাওকচোন, মুগা কালাৰত পূৰা ৰঙা ব্লাউজ। চাওক, মুগা ৰঙা কণ্ট্ৰাষ্টত আছে। এয়া আপোনাৰ ব্লাউজ পিচটো ৰঙা। তাৰপিছত আপোনাৰ এইখন হৈছে মেখেলাখন, মেখেলাখনৰ ডিজাইন। আৰু ইয়াৰে চাদৰখন হৈছে এইখন। চাদৰখন পূৰা মুগাত, মানে কাপোৰযোৰ দেখাত চেমি পাটৰ নিচিনা লগাই নাই, পূৰা কেঁচা মুগা ছেটৰ দৰে লাগিছে। এয়া চাওক, পূৰা কণ্ট্ৰাষ্ট চেমি পাটৰ হয়, বিশেষকৈ পাৰ্টি ৱেৰ হয় এয়া। আৰু ইমান ধুনীয়া কোৱালিটি নহয়, মানে আপোনাৰ এয়া চাওক, পূৰা কোমল হয় কাপোৰযোৰ। আৰু ইয়াৰে আপোনাৰ আঁচলটো এনেকুৱা ডিজাইন থাকিব। আঁচলটো চাব, আঁচলটো খুব ধুনীয়া ডিজাইন আছে। আৰু ছাইড পটিকেইটাও চিলভাৰ গুণাত থাকিব। লগতে এইখন হৈছে মেখেলা, নতুন ডিজাইন হয় এই ডিজাইনটো। এয়া চাওক, এইখন মেখেলা হয়। মেখেলাখনতো আপোনাৰ পূৰা ওপৰলৈকে এনেকৈ ডিজাইন কৰা আছে। আৰু লগতে এয়া ইয়াৰে ব্লাউজ পিচৰ ডিজাইন। ব্লাউজ পিচটো হ'ব এইটো। ব্লাউজ পিচৰ হাতত এনেকৈ ডিজাইন থাকিব, এনেকুৱা ডিজাইন থাকিব। আপোনালোকে আজি 1300 টকাত লাভ কৰিব। নেক্সট এইযোৰ চাবচোন, এই কালাৰটো বিৰাট ধুনীয়া কালাৰ আহিছে। এয়া আপোনাৰ চাদৰখনত গোটেই গাত এনেকুৱা গুণাৰ কাম কৰা আছে। চাব, এয়া আপোনাৰ চাদৰখনৰ ডিজাইন। আৰু লগতে এইখন মেখেলা,
প্ৰতিযোৰ কাপোৰ খুলিয়ে দেখাব লাগিব কাৰণ খুলি নেদেখালে আকৌ আপোনালোকে ফটো বিচাৰি থাকে সেইকাৰণে মই ভিডিঅ'টোতে গোটেই কাপোৰযোৰ খুলি খুলি দেখাই দিছোঁ আৰু এই কালাৰটোতো ভাল লাগিছে আৰু ব্লাউজ পিচটো এইটো 1300 টকাত লাভ কৰিব নেক্সট এইটো এটা কালাৰত আছে লাইট য়েল্লো কালাৰ এয়া চাওক প্ৰথমতে মেখেলাখনকে চাই লওকচোন এয়া মেখেলাখন আৰু এইটো হৈছে ইয়াৰে ব্লাউজ পিচটো তেনেকৈ ডিজাইন আছে আৰু লগতে এইখন হৈছে চাদৰখন এয়া চাওক এইখন চাদৰখন আৰু এই কালাৰটোতো বহুত ধুনীয়া লাগিছে হয়নে চাওকচোন এয়া চাওক আৰু এইযোৰ আপোনালোকে 1300 টকাত লাভ কৰিব এই কালাৰটো চাব ইমান ধুনীয়া কালাৰ চাওকচোন একেবাৰে লাইট কালাৰত আহিছে আপোনাৰ এয়া মেখেলাখন লগতে ব্লাউজ পিচটো একেই ডিজাইন এনেকৈ থাকিব অলপ হাতত ডিজাইন থাকিব আৰু এইখন হৈছে চাদৰখন এইযোৰ আপোনালোকে 1300ত লাভ কৰিব মানে আজি যিকেইযোৰ কাপোৰ দেখাম মই গোটেই কেইযোৰৰ দাম একেই 1300 টকা হ'ব পাৰে এইটো অৰেঞ্জ কালাৰত আছে কিমান ধুনীয়া চাওক লাইট অৰেঞ্জ কালাৰত লাগে আৰু এয়া মেখেলা লগতে নেক্সট এইযোৰ চাব এইযোৰ এটা ধুনীয়া কালাৰত আহিছে আপোনাৰ মেখেলাখন হৈছে এইখন মেখেলা আৰু ব্লাউজ পিচটো দেখাই দিওঁ ব্লাউজ পিচটো একেই হয় তথাপি এয়া চাওক এয়া ব্লাউজ পিচ আৰু নেক্সট আপোনাৰ চাদৰখন হৈছে এইখন চাদৰখন চাবচোন ইমান ধুনীয়া লাগিছে এই কালাৰত মানে একেই ডিজাইন তথাপি কালাৰ ৱাইজ মানে বেলেগ বেলেগ দেখে আৰু চাওক খুব ধুনীয়া লাগিছে এইটো ক'বই নালাগে চিলভাৰ পূৰা হোৱাইটত চিলভাৰ গুণাৰ কাম কৰা বহুতে হোৱাইটত চিলভাৰ গুণা বিচাৰি থাকে সেম ডিজাইন পাই যাব চাওকচোন আৰু বিচাৰিলে আৰু পাব এই চাওক বহুত বেছি ধুনীয়া কালাৰ আৰু চিলভাৰ গুণাৰ কাম কৰা আছে আৰু এইখন হৈছে ইয়াৰে মেখেলা চাওক এইখন মেখেলা আৰু ব্লাউজ পিচটো এইটো হ'ব একেবাৰে নতুন ডিজাইন হয় মানে এইটো আপোনাৰ বেলেগত চাগে আপোনালোকে ক'তো নাপাবই ডাইৰেক্ট মানে বনোৱা য'ত হৈছে তাৰ পৰা পঠাইছে ইমান ধুনীয়া নহয় কালাৰটো মানে চাওকচোন মোৰ নিজৰে বেছি ভাল লাগিছে মই নিজে লওঁ নেকি এনেকুৱা লাগি গৈছে কালাৰটো চাব আৰু আঁচলৰ কাম চাওকচোন কিমান ধুনীয়া আঁচলৰ কাম আৰু গোটেই মানে কাপোৰযোৰৰ মাজত সৰু সৰু বুটাৰ কাম কৰা আছে আৰু কাপোৰটো যে ইমানেই কোমল হয় যদিও চেমি পাত হয় তথাপি কিন্তু ইমান ধুনীয়া চাওকচোন এয়া মেখেলাখনো ইমানখিনিলৈকে বুটাৰ কাম কৰা আছে আৰু ইয়াৰে ব্লাউজটো হেভি মানে ব্ৰকেট ডিজাইনৰ হয় ব্লাউজটো গোটেই গাত এনেকৈ কাম কৰা আছে এইটো হৈছে এটা ডাঙৰ ব্লাউজ পিচ খুব ধুনীয়া ডিজাইন আপোনালোকে এই কাপোৰযোৰ 1300 টকাত আজি লাভ কৰিব আৰু এটা কালাৰ চাবচোন এইটো আপোনাৰ লাইট য়েল্লো কালাৰত আছে আৰু এইযোৰো যথেষ্ট ধুনীয়া লাগিব চাওক এইটো আপোনাৰ যিসকলে অলপ লাইট কালাৰ পিন্ধে লাইট কালাৰ পিন্ধিব পাৰে খুব ধুনীয়া হয় আৰু এয়া চাদৰখন আৰু ইয়াতে সাইড পটি আৰু ওয়ার্কখিনি চাব সিলভার গুণাৰ কাম কৰা খুব ধুনীয়া ডিজাইন মানে এনেকুৱা জোৰাবিলাক পিন্ধিলে কৈছো নহয় আৰু বিয়া বাৰুত মানে বেছি দামী কাপোৰ নিপিন্ধিলেও হৈ যাব এনেকা অলপ কমতে ধুনীয়া কাপোৰ আপোনালোকে পিন্ধিব পাৰিব এয়া মেখেলা আৰু ডাইৰেক্ট আপোনালোকে ল'ব পাৰিব 1300 টকাত আৰু এইটো হৈছে ব্লাউজ পিচটো গোটেই গাত ওয়ার্ক কৰা আছে খুব ধুনীয়া এটা সেট এইটো এটা কালাৰ চাবচোন কিমান ধুনীয়া কালাৰ আহিছে চাওক এই কালাৰটো আৰু এইখন হৈছে মেখেলাখন চাব দেই আৰু ব্লাউজৰ ডিজাইন চাব এয়া চাওক মেখেলাখন পুৰা ওপৰলৈকে কাম কৰা আছে আৰু লগতে ব্লাউজ পিচটোতো অল ওভাৰ কাম কৰা চাওকচোন এইটো ব্লাউজ পিচ লৈছো লেভেণ্ডাৰ কালাৰটো চাব লাইট লেভেণ্ডাৰ কালাৰত আছে এয়া আপোনাৰ মেখেলাৰ ডিজাইন তাৰ পাছত এইটো হৈছে ব্লাউজ পিচটো চাওক কি ধুনীয়া ব্লাউজ পিচ আৰু এইখন হৈছে চাদৰখন আৰু এইযোৰ আজি আপোনালোকে 1300 টকাতে লাভ কৰিব সোনকালে অৰ্ডাৰ কৰিব যদি ভাল লাগে নেক্সট ৰেডলৈ আহোঁ ৰঙা বহুতে বিচাৰি থাকে পুৰা ৰঙা ৰঙৰ এইযোৰ এয়া আপোনাৰ মেখেলাৰ ডিজাইন আৰু ৰঙাত ব্লাউজটো হেভি হ'লে কেনেকুৱা লাগিব চাবচোন এয়া চাওক কিমান ধুনীয়া লাগিব হয়নে চাওক ব্লাউজটো পুৰা হেভি ডিজাইনৰ আৰু লগতে চাদৰখন চাব ৰঙাযোৰ কিন্তু ভাল লাগিছে সাইড পটি যেতিয়া লগাব কাপোৰযোৰ আৰু বেছি ধুনীয়া লাগিব ৰেডি টু ৱেৰ কৰি ল'লে এয়া চাওক ৰেডত এবাৰ লৈ আহিছোঁ এইটো এটা কালাৰত এইটো কালাৰ খুব ধুনীয়া চাওক এয়া আপোনাৰ মেখেলাখন মচুৰ ৰঙত হ'ব এই কালাৰটো মচুৰ ৰঙৰ হ'ব আৰু এয়া আপোনাৰ ব্লাউজ পিচৰ ডিজাইন আৰু লগতে চাদৰখন চাবচোন পুৰা হেভি ৱৰ্কৰ হ'ব এয়া চাদৰ সাইড পটি কেইটা লগালে আৰু বেছি ধুনীয়া লাগিব কাপোৰযোৰ কালাৰ এটা লৈ আছোঁ চাওকচোন এইটো ৰংটো পহু ৰঙৰ নিচিনা হয় খুব ধুনীয়া হয় কালাৰটো চাওক পিন্ধিলে ভাল লাগিব এয়া আপোনাৰ চাদৰখনৰ ডিজাইন আৰু লগতে এইখন মেখেলা এয়া চাব দেই ইমান ধুনীয়া মেখেলাখন এইখন চাওক মেখেলাখন
আৰু ইয়াৰে ব্লাউজ পিচটো যেহেতু ব্ৰকেট হয় ব্লাউজ পিচটো কেনেকুৱা লাগিব চাব এইয়া চাওক মেহেন্দি কালাৰত মেহেন্দি কালাৰটো নেদেখুৱাকেনো কেনেকৈ থাকোঁ চাওকচোন ইমান ধুনীয়া মেহেন্দি কালাৰত আহিছে এয়া আপোনাৰ মেখেলাখন তাৰপাছত আপোনাৰ এইটো ব্লাউজ পিচটো আৰু ইয়াৰে আপোনালোকে যিমান পিচ বিচাৰে পাই যাব আকৌ আহি যাব আমাৰ পিছবেলালৈ এইটো চেম্পল হিচাপে আপোনালোকৰ ওচৰত এইকেইটা দেখাই দিছোঁ যদি পচন্দ লাগে আপোনালোকে কিন্তু সোনকালে বুকিং কৰিব বুকিং নাম্বাৰ স্ক্ৰীণত মই দি দিছোঁ সেই নাম্বাৰটোতহে আপোনালোকে যোগাযোগ কৰি ল'ব পাৰিব এয়া চাওক দুটা কালাৰ ফুটি উঠিছে চাওকচোন কাপোৰযোৰত আৰু এইটো আপোনালোকে লাভ কৰিব 1300 টকাত কৈ আহিছোঁ এইযোৰ চাওক এইযোৰ যে কিমানেই ধুনীয়া লাগিব চাওকচোন এইযোৰ কালাৰটো চাব এইয়া চাওক এইখন চাদৰখন আৰু এইখন হৈছে ইয়াৰে মেখেলাৰ ডিজাইন এয়া মেখেলাৰ ডিজাইন মেখেলাখনো বহুত বেছি ধুনীয়া আৰু লগতে ইয়াৰে ব্লাউজ পিচটো চাব এইটো ব্লাউজ পিচটো এইযোৰ চাওক এইযোৰ পূৰা হোৱাইটত আছে আপোনাৰ এয়া মেখেলাখন আৰু আজিৰ ভিডিঅ'ৰ শেষৰ যোৰা বগাত শেষ কৰিম খুব ধুনীয়া লাগিব বগাযোৰ পিন্ধিলে আৰু বগাযোৰত ব্লাউজটো আছে পিংকত এইটো ওলোটা হৈ আছে এইয়া চাওক এইটো ব্লাউজটো পিংকত আছে আৰু চাদৰখন আছে এইখন আৰু এইযোৰো আপোনালোকে 1300 টকাত লাভ কৰিব চাওক ইমান ধুনীয়া চাদৰ এয়া চাওক আৰু এনেকুৱা কণ্ট্ৰাষ্ট হ'ব ভাল লাগিছেনে কালেকশ্যন জনাবচোন আৰু আপোনালোকে যদি ভিডিঅ'টো চাই আছে তেতিয়াহ'লে যিমান পাৰে শ্বেয়াৰ কৰি দিব কাৰণ আজি আপোনালোকে সকলো কালেকশ্যন 1300 টকাত লাভ কৰিব আৰু আপোনালোকে স্ক্ৰীণত দিয়া নাম্বাৰটোতে যোগাযোগ কৰিব তাৰোপৰি আপোনালোকে মংগলদৈত থকা ডিয়ামো চিল্ক হাউচ মংগলদৈ চাৰিআলি জোনাকী কেবিনত আছে আহি ল'ব পাৰিব থেংক ইউ